মানে বেয়া মারে মোক স্কুলত বে, মই স্কুলে যাওঁ যা, বেয়া মানে তোমাক মই টেঙা মৰ্টন দি পঠিয়াম, তুমি যাবা নাই স্কুল কোৱা, নহ'লে টেঙা মৰ্টন নিদিম নহ'লে তোমাক। বালৰ টেঙা মৰ্টন বাল নেখাওঁ যা। ভগৱান, আগতে আপোনাৰ পৰা মই কিয় বিচাৰিছিলোঁ, আপুনি জিএম দি দিলে, এতিয়া স্কুল বন্ধ দি দিয়ক, প্লিজ দি দিয়ক না ভগৱান। ভগৱান মোৰ পৰা প্ৰেটো শুনিলে হৈছে আৰু ভগৱানে দেই, মোৰ প্ৰেটো শুনিলে। মা তুমি এইবোৰ কিতাপ কিয় ভৰাইছা মা, আজি স্কুল বন্ধ দিছে, তুমি নাজানা নেকি আমাক দুৰ্গা পূজা আৰু দেৱালীৰ বন্ধ একেলগতে দি দিলে নহয়। ৰোহিত মই এটা কথা কওঁ তোমাক, কোৱা আকৌ, গুটকা চবাই দে জানি মুখত। তোমালোকৰ স্কুলৰ টপা প্ৰিন্সিপালটোৱে নটিচ দিছে যে স্কুল খোলা আছে। মানে তোমালোকৰ প্ৰিন্সিপালৰ মাইকীজনী মাকৰ ঘৰলৈ গুচি গ'ল। মাকৰ ঘৰলৈ গুচি গ'লে মই কি কৰোঁ, টপা প্ৰিন্সিপাল চালা কুকুৰ পোৱালি, আৰু আমি টপাতে বেয়া মাৰে মোক স্কুলত বে, মই স্কুল নাযাওঁ যা, বেয়া মাৰে। তোমাক মই টেঙা মৰ্টন দি পঠিয়াম, তুমি যাবা নাই স্কুল কোৱা, নহ'লে টেঙা মৰ্টন নিদিম নহ'লে তোমাক। বালৰ টেঙা মৰ্টন বাল নেখাওঁ যা, টপাটোৱে চলা কৈ যা, মোক কম্পিউটাৰ শিকি দিব লাগিব, যে কম্পিউটাৰ এই মোক গেমিং পিজি লাগিব, RTX 360 আজিকালি বহুত দাম হৈ গ'ল, তেতিয়াহে মই নোট পেড চলাব পাৰিম আৰু এইবোৰ মাইক্ৰ'ছফ্ট অফিচ এইবিলাক কাম কৰিব। তেতিয়া তোমাক মই কিনি দিম দেই RTX, আৰু তুমি গেম খেলিবা আৰু নোট পেড চলাবা ভালকৈ, একদম বঢ়িয়াকৈ চলাবা। এতিয়া তুমি কোৱা স্কুল যাবানে তুমি? ঠিক আছে, এতিয়া মই যাম স্কুল দেই, এতিয়া মই যাম ভালকৈ পঢ়িম। মাক বেয়া ঠগিলো, RTX লগাবলৈ ক'লো, কি তুমি ভাল কৰিলি, কিন্তু একদম নোট পেড চেট পেড চলাব লাগে কৰি দিলোঁ, একদম মজা লাগিলে, মোক ঠগি দিলোঁ পূৰা। এইটো কি কৰিছে আইফোন কোনটো ব্ৰেণ্ডৰ, আইফোন কোনটো ব্ৰেণ্ডৰ ফোন হয়? অপশ্যন এ চেমচাং, অপশ্যন বি ভিভো, অপশ্যন চি হাৱাই, অপশ্যন ডি এপল। বাচ্চা গ'ল, আইফোন কোনটো ব্ৰেণ্ডৰ ফোন হয় কোৱা, আনচাৰ দিওঁ। তাকতো এতিয়া আইফোন কিনিব লাগিব আমি, তেতিয়াহ'লে তাৰ মাকো ক'ব লাগিব, ব'লা তুমি। তই চালে চিনেমা চাব নোৱাৰো ইয়াত, আমাৰ ইয়াত কম্পিউটাৰটো একদম বন্ধ, তোৰ কাৰণে কম্পিউটাৰ চলাব চব ওলাব নাজানো, চালা ভাল যাব ৱেবছাইট কিছুমান জানি আহিবি, যা পাগল, ফ্ৰী ৱেবছাইট জানি আহিবি, যা প্ৰথম, তই একো নাজানো, তই এই টপা মাষ্টাৰ চালা, ষ্টুডেণ্ট লগত কেনেকৈ কথা পাতিব লাগে নাজানো পূৰা। ছাৰ ইয়াৰ একোৱে IQ-ই নাই, কি ৱেবছাইট কেইটাও মনত ৰাখিব নোৱাৰে, মই ইমান ফ্ৰী ৱেবছাইটৰ কথা ক'লোঁ, ক চলমান খানৰ বিয়া কেতিয়া হ'ব, কেটনা কেপৰ কেইটা বয়ফ্ৰেণ্ড আছিলে, বাৰু আগৰ বয়ফ্ৰেণ্ডৰ কথা বাদ দে, এতিয়া কেতিয়া বিয়া হৈ গ'ল কেটনা কেপৰ, ক তই জানি বুজি ইয়াক টান কুৱেশ্যন সুধিছোঁ। তাৰমানে চলমান খানৰ বিয়া কেতিয়া হ'ব কোনো নাজানে, সেইটো ময়ো নাজানো, সেইটো আপুনি নাজানে, সেইটো কোনোৱে নাজানে, তাৰপৰা কেটনা কেপৰ বিয়া বিকি কৌশলৰ লগত হৈ গ'ল এইবেলি 2021ত, ৰাইট, একদম ৰাইট, অ' মাই গড, ই কেনে গম পাই গ'ল, মাথাটো আছে, ছাৰ আপুনি কৈ জানালে, মই VPN লগাই মই চাই আহিছোঁ, কম্পিউটাৰ মই শিকি আহিছোঁ, মায়ে মোক RTX কিনি দিলে। আপুনি বুজিবলৈ চেষ্টা কৰক, মই RTX-টো তাক 18.5 লাখ টকা দি পেলাই কিনি দিছোঁ, মোৰ এটা কিডনি বেচি দিলোঁ, নুবুজে নোট পেড চলাব লাগে বুলি কৈছে, তাক মাইক্ৰ'ছফ্ট অফিচ নচলে বুলি কৈছে, গেম খেলিব নিবিচাৰে সি, পাবজি এটা ফেভৰেট, মই নাজানো সেইবিলাক, তাকেতো আইফোনটো কিনি দিবই লাগিব, আপুনি কিডনি বেচক কি বেচক বেচক, মাটি বাৰী বেচি দিওঁ, মাটি বাৰী নাই, বুজে এটা ঘড়ী আছে, মই কিডনি এটা আছিলে পাগলা হৈ গৈছে নেকি অলপ পুৰি।